কে পাইব রে কে দিছে কেলা কি গালি চলো মই নগলো নহয়, মই কিবা সেই মাংস চাংস খোৱা নাছিলো না তেতিয়া। কেৰাহী পতা হৈ গ'ল, এতিয়া বনোৱা হ'ব ইয়াত গাহৰি। এইটো কি হয়? এইটো আদা নহৰু পেষ্ট। নাইস। এইটো মিক্সাৰ মেচিন বনাব লাগে হয়, ইয়াক আপুনি খুন্দিব নোৱাৰে। ইমান হাৰ্ড আদা নে?
বেশি নিদি গুন্ধতে মাংস নেপেলাবি মাংস নেপেলাবি মাংস তাক কই দে কই দে কালা পাখর মাংস কই দে কই দে সম্ভব করে জানা রে পাখর মাংস তাত খালি চাহ ব্যবস্থাটো নাই আৰু চাহ ব্যৱস্থাটো নাই বোলো তাত একদম টিকা ফটা ৰোড না ব্ৰইলাৰটো ধুই পিনে কিবা ৰেডি কৰি থৈছো নি হেই হব দাদা ইমান থ্ৰুপ থ্ৰুপ কেনে খায় মই আগৰ জীৱনত মই বহুত নাছিলো খকুৱা খকুৱা নেকি এই জীৱনত মই খাইছো হ'ল ইমান কেনে খাই মই ৰান্ধনি কিন্তু মজা বনাইছে দেই আনন্দ অকল এজন হ'ল আমাৰ ৰান্ধনি আছিলে মজা বনাইছে অলপ দেখাই দিছে দেখুৱাই দিছোঁ এজনে ৰ'বই পোৱা নাই একদম পূৰা মাৰি আছে এইবিলাক ডেন্স ক'ত লুকাই থাকে সেই আমাৰ দুই নম্বৰ ডেন্সাৰ হৈ গ'ল আমাৰ এতিয়া নেক্সট আইটেমটো ৰেডি হোৱা আছে ইয়াত ব্ৰইলাৰ আছে ব্ৰইলাৰ লিংক ইট মাই ডিস্ক্রিপশন।